নমস্কাৰ বন্ধু বান্ধৱীসকল আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মই ৰাজাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো প্ৰশ্ন দিছিলোঁ যে কোনখন ৰাজ্যই সন্তোষ ট্ৰফি 2023 জিকিছিল। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি কৰ্ণাটক। কৰ্ণাটক ৰাজ্যই সন্তোষ ট্ৰফি 2023 জিকিছিল। যিসকলে এই কুৱেশ্যনটোৰ এনচাৰ কমেণ্ট কৰি জনাইছে তেখেতলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আহক এতিয়া আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আজি আমাৰ প্ৰথমটো কুৱেশ্যন হৈছে কৰিম কিম্বা মৰিম কোনে এই শ্লোগানটো দিছিল। ইয়াৰ অপশ্যনসমূহ হৈছে মহাত্মা গান্ধী, চৰ্দাৰ বল্লভভাই পেটেল, লালা লাজপত ৰায় আৰু ৰবীন্দ্ৰনাথ ঠাকুৰ। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ মহাত্মা গান্ধী। কৰিম কিম্বা মৰিম শ্লোগানটো মহাত্মা গান্ধীয়ে দিছিল, মনত ৰাখিব। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন নম্বৰ 2 আমৰেন কোনখন জিলা মুখ্য কাৰ্যালয়। ইয়াৰ অপশ্যনসমূহ হৈছে কাছাৰ, ডিমা হাছাও, কাৰ্বি আংলং আৰু পশ্চিম কাৰ্বি আংলং। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি পশ্চিম কাৰ্বি আংলং। আমৰেং পশ্চিম কাৰ্বি আংলং জিলাৰ মুখ্য কাৰ্যালয়। নেক্সট কুৱেশ্যন নম্বৰ 3 আৰ্য সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল। ইয়াৰ অপশ্যনসমূহ হৈছে ৰাজা ৰামমোহন ৰয়, স্বামী বিবেকানন্দ, স্বামী দয়ানন্দ সৰস্বতী আৰু ৰাজা ৰাধাকান্ত দেৱ। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি স্বামী দয়ানন্দ সৰস্বতী। আৰ্য সমাজৰ প্ৰতিষ্ঠাপক হৈছে স্বামী দয়ানন্দ সৰস্বতী। নেক্সট কুৱেশ্যন নম্বৰ 4 সুব্ৰত কাপ কোনখন খেলৰ সৈতে সম্পৰ্কিত। ইয়াৰ অপশ্যনসমূহ হৈছে হকী, ফুটবল, বাস্কেটবল আৰু বেডমিণ্টন। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি ফুটবল। সুব্ৰত কাপ ফুটবল খেলৰ সৈতে সম্পৰ্কিত, মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 5 প্ৰসিদ্ধ স্মৃতিস্তম্ভ তাজমহল কোনখন নদীৰ পাৰত অৱস্থিত। ইয়াৰ অপশ্যনসমূহ হৈছে কৃষ্ণা, ভাগীৰথী, যমুনা আৰু ব্ৰহ্মপুত্ৰ। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি যমুনা। প্ৰসিদ্ধ স্মৃতিস্তম্ভ তাজমহল যমুনা নদীৰ পাৰত অৱস্থিত। মোৰ এই ভিডিঅ'টো যদি আপুনি ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। প্ৰতিদিনে এনেধৰণৰ কুৱেশ্যনসমূহ পাই থাকিব। আহক এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়োঁ। নেক্সট কুৱেশ্যন নম্বৰ 6 অসমৰ 1857 চনৰ বিদ্ৰোহৰ নেতা কোন আছিল। ইয়াৰ অপশ্যনসমূহ হৈছে লাচিত বৰফুকন, পিয়লি বৰুৱা, মণিৰাম দেৱান আৰু কনকলতা। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি মণিৰাম দেৱান। অসমত 1847 চনৰ বিদ্ৰোহৰ নেতা আছিলে মণিৰাম দেৱান। নেক্সট কুৱেশ্যন নম্বৰ 7 শংকৰদেৱে লিখা সকলো পুথিৰ ভিতৰত কোনখন পুথি আটাইতকৈ সৰু। ইয়াৰ অপশ্যনসমূহ হৈছে কালীয় দমন, গুণমালা, কীৰ্তন ঘোষা আৰু নামঘোষা। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি গুণমালা। শংকৰদেৱে লিখা সকলো পুথিৰ ভিতৰত আটাইতকৈ সৰু পুথিখন হৈছে গুণমালা, মনত ৰাখিব। এক্সামত এনেধৰণৰ কুৱেশ্যনসমূহ প্ৰায় দেখা পোৱা যায়, সেয়েহে এনেধৰণৰ কুৱেশ্যনসমূহ নোট ডাউন কৰি যাব। নেক্সট কুৱেশ্যন নম্বৰ 8 লেপচা জনজাতি ক'ত পোৱা যায়। ইয়াৰ অপশ্যনসমূহ হৈছে অসম, ত্ৰিপুৰা, ছিকিম আৰু মিজোৰাম। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি ছিকিম। লেপচা জনজাতি ছিকিমত পোৱা যায়। নেক্সট কুৱেশ্যন নম্বৰ 9 গোপীনাথ বৰদলৈক কোনে লোকপ্ৰিয় উপাধি প্ৰদান কৰিছিল। ইয়াৰ অপশ্যনসমূহ হৈছে জয়ৰাম দাস দৌলাকম, ছাইয়দ ফজৰ আলী, বিষ্ণুত চাহাই আৰু ব্ৰেজ কুমাৰ নেহেৰু। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ জয়ৰাম দাস দৌলাকম। নেক্সট কুৱেশ্যন নম্বৰ 10 পৃথিৱীয়ে নিজা অক্ষত কোনটো দিশৰ পৰা ঘূৰে। ইয়াৰ অপশ্যনসমূহ হৈছে উত্তৰৰ পৰা দক্ষিণ, পূবৰ পৰা পশ্চিম, দক্ষিণৰ পৰা উত্তৰলৈ আৰু পশ্চিমৰ পৰা পূবলৈ। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি পশ্চিমৰ পৰা পূবলৈ। পৃথিৱীয়ে নিজৰ অক্ষত পশ্চিমৰ পৰা পূবলৈ ঘূৰে। 11 নম্বৰ প্ৰশ্নটো যিহেতু মই আপোনালোকৰ কাৰণে দিওঁ, আজি আমাৰ আপোনালোকৰ কাৰণে প্ৰশ্ন হৈছে যে দক্ষিণ আফ্ৰিকাৰ ৰাজধানী কি। ইয়াতো মই আপোনালোকৰ কাৰণে 4টাকৈ অপশ্যন দিছোঁ লণ্ডন, নিউয়ৰ্ক, মস্কো আৰু কেপ টাউন। ইয়াৰ ভিতৰত শুদ্ধটো কোনটো হয় আপোনালোকে কমেণ্ট কৰি জনাব আৰু 10টা কুৱেশ্যনৰ ভিতৰত আপোনালোকে কেইটা পাৰিলে আপোনালোকে কমেণ্ট কৰি জনাব।
আৰু ভিডিওটো চাই যদি ভাল পালে ভিডিওটো এটা লাইক কৰি দিব আৰু প্ৰতিদিনে এনে ধৰণৰ ভিডিওসমূহ পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব আজিলৈ মই ৰাজাই বিদায় লৈছো পুনৰ লগ পাম নতুন ভিডিওত ধন্যবাদ জয় আই অসম